ৰাজ্যত কোভিডৰ তৃতীয় ঢৌত আক্ৰান্তৰ সংখ্যা পুনৰ বৃদ্ধি পাব ধৰিছে। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত খোৱাং খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ এলেকাধীন বৃহত্তৰ মৰাণ অঞ্চলত বৃহস্পতিবাৰলৈকে 347 গৰাকীক ৰেড টেষ্ট কৰা হৈছিল। ইয়াৰ ভিতৰত 177 গৰাকী লোক কোভিডত আক্ৰান্ত হয়। ইয়াৰে 38 গৰাকী ইতিমধ্যে সুস্থ হৈ উঠিছে, যদিও 135 গৰাকী সক্ৰিয় কোভিড আক্ৰান্ত ৰোগী গৃহবন্দী হৈ আছে। ইয়াৰে 4টা এবছৰ তলৰ শিশু চিকিৎসালয়ত ভৰ্তি হৈ আছে। কিন্তু মৰাণ নগৰত এতিয়াও একাংশ লোকৰ মাজত কোভিডক লৈ সজাগ সচেতনতাৰ অভাৱ দেখিবলৈ পোৱা গৈছে। প্ৰথম ঢৌত যি ধৰণৰ ৰাইজৰ মাজত সজাগ সজাগতা আছিলে বা দ্বিতীয় ঢৌটো আছিলে আৰু তৃতীয় ঢৌত কিন্তু আমি দেখিবলৈ পোৱা নাই। বিভাগীয় কৰ্তৃপক্ষ হওক বা প্ৰশাসনে হওক কিছুমান নীতি নিৰ্দেশনা কোভিড প্ৰটকল জাৰি কৰিছে যে মাস্ক পৰিধান কৰিব লাগে বা চেনিটাইজিং, কিন্তু আমি দেখিবলৈ পাইছোঁ যে প্ৰায় 10% মানুহে আচলতে উক্ত মানে প্ৰটকল মানি মনা মানে পৰিলক্ষিত হৈছে, কিন্তু তাৰ বাহিৰে কিন্তু 90% মানুহে মনা পৰিলক্ষিত হোৱা নাই। আৰু বৰ্তমান সময়ত মৰাণত প্ৰায় যিমানখিনি পজিটিভ পাইছে মানে গৰিষ্ঠ সংখ্যক আমাৰ কোভিড টেষ্ট কৰাই নাই, 300 যদি কৰিছে তাৰ 150 পজিটিভে পাইছে। আৰু বৰ্তমান আমি দেখিবলৈ পাইছোঁ এই বৃহত্তৰ মৰাণ অঞ্চলত প্ৰায় 80% মানুহৰ জ্বৰ চৰ্দি কাঁহ পাইছে, সকলোৱে টেষ্ট কৰিলে আৰু বৃদ্ধি পোৱা সম্ভাৱনা আছে। কিন্তু বৰ্তমান বিভিন্ন কামৰ কাৰণে যিসকলে পৰীক্ষা কৰিছে তাত 300 কিমান কৰিছে তাৰ 50% ওপৰত পজিটিভ পাইছে। গতিকে উদ্বেগজনক বিষয় নিশ্চয়, গতিকে জনসাধাৰণৰ সজাগ হোৱাটো আচলতে নিশ্চয় জৰুৰী আছে। যি কোভিড প্ৰটকল দিছে বিভাগীয় কৰ্তৃপক্ষ স্বাস্থ্য বিভাগে যি কোভিড প্ৰটকল দিছে, নহ'লে বৰ্তমান দুটা ধৰে যেনেকৈ জনসাধাৰণক এটা জৰুলা অৱস্থালৈ ঠেলি দিলে, আমি যদি ৰাইজ আজি নিজে সজাগ নহওঁ আচলতে তৃতীয় ধৰে কিন্তু ৰাইজক আৰু বহু পিছলৈ লৈ যাব। গতিকে ৰাইজ যদি সজাগ আৰু সচেতন থাকে নিশ্চয় আমি এই জৰুলা অৱস্থাৰ পৰা ক'ৰবাৰ পৰা উদ্ধাৰ হ'ব পাৰিম বুলি অনুভৱ কৰিছোঁ। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই সমগ্ৰ মানৱ জাতিটোকে আহ্বান জনাইছোঁ, অকল মৰাণ বুলিয়েই নহয় যে কোভিড প্ৰটকল যিবিলাক নীতি নিৰ্দেশনা দিছে আমি প্ৰত্যেকেই প্ৰশাসনে আৰু বিভাগীয় কৰ্তৃপক্ষ প্ৰত্যেকটো সময়ত চাই থকাটো সম্ভৱ নহয়। গতিকে আমি নিজেই সজাগ হৈ আনকো সজাগ কৰি আচলতে ইয়াৰ পৰা মুক্ত হ'ব যাতে পাৰোঁ। এইটো মৰাণৰ পৰা চন্দ্ৰজ্যোতি মিশ্ৰৰ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।